গুড আফটাৰনুন ফ্ৰেণ্ডছ, কি খবৰ? খবৰ নিশ্চয় সকলোৰে ভাল, মোৰো ভাল, বেয়াৰ মাজতে চলি আছোঁ। আজি মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ সৰুকৈ ঘৰতে কৰা কিছুমান শাক পাচলি। এজোপা এজোপা অমিতা গছৰ পুলি, এই টাবটোত আমি সকলো গছৰ পুলি আছে, ধৰক এই মান ধনিয়া, দুটা এটা খুতুৰা শাকো আছে, গছ এজোপা দুজোপাকৈ খুতুৰা শাক কৰোঁ। আৰু এইজোপা এজোপা লেচেৰা গছ, য'ত এটা দুটাকৈ লেচেৰা লাগি আছে, আৰু ইয়াৰে মাজে মাজে বগাইছে মোৰ সকলোতকৈ প্ৰিয় ৰঙালাও। ৰঙালাও মই বহুত ভাল পাওঁ খাই, এইটো মই অলৰেডি আপোনালোকক কৈছোঁৱেই। আৰু ৰঙালাও গছজোপা ইমান বগাইছে, এইটো ৰঙালাওহে লগা নাই। এয়া জলকীয়া গছ, জলকীয়া গছ আমাৰ বহুত হৈছিল, কেইজোপামানৰ 7-8জোপামান ভোট জলকীয়াও হৈছিল, কিন্তু এতিয়া লাহে লাহে গছবিলাক মৰিব ধৰিছে। কিয় মৰিব ধৰিছে সেইটো বুজি পোৱা নাই এতিয়ালৈকে। আৰু এয়া হ'ল মেচেণ্ডৰী পাত, মেচেণ্ডৰী পাত হেনো পেটৰ কাৰণে বহুত ভাল, খাওঁ মাজে মাজে আমিও। আৰু এইজোপা এজোপা জলকীয়া গছ মৰিব ধৰিছে, কিন্তু লাগিছে। আৰু এইজোপা আমাৰ আম গছ, য'ত পাত সুপেক্ষে কেইটামান আম লাগি আছে, চাই বহুত ভাল লাগে। এনেকৈ গছৰ আম যিমান বজাৰৰ পৰা কিনি নাখায়, এই গছৰ আমৰ যে এটা বেলেগে টেষ্ট, আৰু কেঁচা আম সানি খোৱাটোতো এটা বেলেগেই মজা, নহয়নে বাৰু? আপোনালোকে বাৰু কেঁচা আম সানি খালে নে নাই জনাবচোন। আৰু এয়া এটা দুটাকৈ টিকলো টিকলোকে ভাতকেৰেলা লাগিছে গছত, 3-4-5টামান লাগিছে, বহুত বেছি নাই, কিন্তু সৰু সৰুকৈ। আৰু এজোপা তিতাকেৰেলা গছো বগাইছে, কিন্তু বৰ্তমানলৈকে তিতাকেৰেলা লগা নাই। আপোনালোকৰ যদি মোৰ মিনি ব্লগটো চাই ভাল লাগিছে, তেন্তে প্লিজ মোৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। যিহেতু নতুনকৈ ভিডিঅ' বনাব ষ্টাৰ্ট কৰিছোঁ, বহুতখিনি ভুল হ'ব পাৰে, আশা কৰোঁ ভুলবোৰ শুধৰাই দিব। আৰু মোৰ ভিডিঅ'খিনি চাই যদি ভাল লাগিছে তেন্তে নিশ্চয় জনাব। থেংক ইউ আকৌ মিনি ব্লগত।